মই তোমাৰ হাজবেণ্ডে কৈছো। তুমি গুনগুনে হয়তো হয়? বাপৰে, ভয় খুৱাই দিছিলা দেই। মই মৃত্যিক মই আপোনাক হস্পিটেললৈ লৈ যাম। বলক বলক বকচোন, বক বক চাব বক বৰিখন উঠাল। বলা, ময়ো সেইফালে যাম। তুমি যদি ইচ্ছা কৰা মোৰ লগতে যাব পাৰিবা। এনেকে সহায় কৰিলে বেয়া নাপাওঁ। শুৱনিৰ মতেতো দানবিৰি আছিলোঁ, আৰু এনেও মই সহায় কৰিবলৈ ইমান ভয় নকৰোঁ। তাতে তোমাক উঠা উঠা। ইচ্ছা কৰিলে বাহুত হাতখন থ'ব পাৰা। মানে মোক ছাপৰ্ট হিচাপে ল'লে বাইকখন যদি কেনেবাকৈ খালে বামে সোমায়, টেনচন নাই আৰু। হয় নেকি? বুজিছা, আমাৰ এই জীৱনটো এখন বাইকৰ দৰে। ইয়াত আমি উঠি লৈ গৈ আছো, গৈ আছো, গৈ আছো, কিন্তু হঠাৎ আকৌ ডাঙৰ ডাঙৰ গাঁত। মই ৰখাবলৈ ডিস্ক ব্ৰেক মাৰিম ঠিকেই, কিন্তু যদি কেনেবাকে কণ্ট্ৰল হেৰাই যায় হ'ব নেকি? এনেকৈ ছাপৰ্ট বিচৰাৰ দৰে যদি গোটেই জীৱন ছাপৰ্ট বিচৰা, বিচাৰিব পাৰা, মোৰ কোনো প্ৰব্লেম নাই। এনেকে কথা শুনি থকাতকৈ মই খোজকাঢ়ি যাওঁ। এই শুনাচোন পৰি, শুনা না পৰি, শুনাচোন, কিয়নো খং কৰি থাকা? উঠা উঠা না প্লিজ। বাইদেউ অকণ নাহকচোন, ইমাৰজেঞ্চি পেচেণ্ট আছে। আপুনি বহকচোন। পেচেঞ্জনক অকণমান সোনকালে চাই দিব নেকি? মানে মূৰত অকণমান বেছি। আপুনি পেচেণ্টৰ এটেণ্ডেণ্ট নেকি? নহয়, মানে মোৰ গাড়ীৰ সন্মুখতে। ঠিক আছে ঠিক আছে, মই চাই আছোঁ। यह कल क्या हो किसने जाना। বুজিছা পৰি, মোৰ এই বাইকখনৰ পিছৰ ছিটটো কাটি এটা ছিংগল ছিট বনাই গ'ল। কেনেকুৱা লাগিব? কিয় পিছৰ ছিটটোৱেনো কি অসুবিধা দিলে? নাই, অসুবিধা দিয়া নাই। আচলতে কোম্পানীটোৱে ঠিকেই ভাবিছিল, কিন্তু তেওঁলোকে হয়তো নাজানে
মোৰ বাইকৰ পিছফালে বহা মানুহৰ অভাৱ। এটা আইডিয়া তেওঁলোকে ঠিকেই কৰিছিলে। তেওঁলোকে ভাবিছিলে মোৰ জীৱনৰ যাত্ৰাত মোৰ সংগী হ'ব কোনোবা। কিন্তু মেৰা জীৱন কোৰা কাগজ কোৰা হি ৰহ গয়া। হ'ব হ'ব, কিশোৰ কুমাৰ হৈ লাভ নাই, মোৰ দেৰি হৈছে, মই যাওঁ। ৰ'বাচোন, ধেমালি কৰিছোঁ, ধেমালিও বুজি নাপায় মানে। অলপটো বুজিবলৈ চেষ্টা কৰা। আজি খুৰাহঁতৰ ঘৰলৈ গৈ একো লাভ নহ'ল দেখোন। তাকেই, মোৰ বোধেৰে খুৰাই এইবিলাক কথা একো নাজানে। তাতে খুৰা থকাৰ সময়ত খুৰীৰ লগতো এইবিলাক কথা আলোচনা কৰিব নোৱাৰি নহয়। এতিয়া আমাৰ হাতত মাত্ৰ এটাই উপায় আছে, আমি গুণগুণৰ ঘৰলৈ যাব লাগিব। আমি মানে কোন কোন? তুমি আৰু মই। হওক দিয়ক, অন্তত ভগৱানে সেই দিনটো যে আনিলে, কিমান মজা লাগিব ন? গাড়ীৰ ষ্টেৰিঙত মই, কাষৰ ছিটত তুমি, তাৰপিছত এটা লং ড্ৰাইভ, বাহ! এই বাদ দিয়া গাড়ী, এই বাইকখনেই হওক, পিছৰ ছিটত তুমি, তাৰপিছত এটা ছুপাৰ ৰাইড। যদি সুবিধা পাওঁ এৰি দিম নেকি? আকৌ ধেমালি ষ্টাৰ্ট হৈ গ'ল ন তোমাৰ? মই ছিৰিয়াছলি কৈ আছোঁ, আমি যদি গুণগুণৰ ঘৰলৈ গৈ তাইৰ লগত ভালকৈ কথা পাতোঁ, আমি গম পাম তাই গুণগুণ নে ৰুণজুন। ঠিকেই, কেতিয়া যাব লাগে কোৱা। এতিয়াই ক'ব নোৱাৰিম, ঘৰত অলপ কামো আছে। মই যেতিয়াই ফ্ৰী হওঁ তোমাক ফোন কৰি দিম। কাইলৈ ফ্ৰী হ'বও পাৰোঁ মই। অ'কে, বাই, টেক কেয়াৰ। এয়াহে লং ড্ৰাইভ কৰা বাইক, ঠিক মাৰিছোঁহে মাৰিছোঁ, ষ্টাৰ্টেই নলয় দেখোন। অলপ দীঘলকৈ খালো। ঠিক আছে ছিষ্টাৰ, ড্ৰেছিং কৰি দিম। অ'কে ছাৰ। কি হল এইখন চাই চাই কিয় কান্দি আছে? মই দেখোন কৈছোৱেই, এইবোৰ কথা এতিয়া অতীত হ'ল, গতিকে এইবোৰ ভাবি থাকি একো লাভ নাই। মইতো ভাবিয়েই লৈছো যে মোৰ এজনী ছোৱালী, তাইক ভালকৈ বিয়া বাৰু দি উলিয়াই দিলোঁ যেতিয়া, মোৰ এতিয়া আৰু কোনো চিন্তা নাই। তুমিও মই ভবাৰ দৰে ভাবিবলৈ লোৱা। লৈছো, ময়ো আপুনি ভবাৰ দৰে ভাবিবলৈ লৈছো। নহলে কেঁচাঘা যিমানেই খুচৰিবা সিমানেই বহল হৈ গৈ থাকিব। ধৰি লোৱা হৈ যোৱা ঘটনাবোৰ এটা বেয়া সপোন আছিল যাৰ বাস্তৱৰ লগত কোনো সম্পৰ্ক নাই। আৰু এটা কথা, তুমি নিজে অশান্তিত থাকি মোৰো অশান্তি নবঢ়াবা। ফোনটো আৰু ৰিচিভ নকৰোঁ, এইটো মিট্ৰিকৰ এটা নতুন চক্ৰান্ত হ'ব পাৰে। অৰ্ধাংগিনী
अर्धांगिनी आग बढ़ाए लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर বাইদেউ শিল্পী শুলে নেকি এইমাত্ৰ হোৱাই থৈ আহিছোঁ কোনোমতে অথনিৰ পৰা ইমান খেলি ফুৰিছে সেইকাৰণে অলপ হোৱাই দিছোঁ দুপৰীয়া হ'লে ময়ে শান্তি পাওঁ দিন দুটাৰ পিছে পিছে দৌৰি দৌৰি মোৰে ভাগৰ লাগি যায় হেৰি নহয় বাইদেউ মায়ে বাৰু কথাবোৰ ইমান আগা আগিকৈ কিয় কয় কিয় বৌজনী নতুনকৈ আহিছে এতিয়াই তিতাকেহা কথা শুনিলে দুখ লাগিবই দিয়কচোন যে বৌৰ বায়েকজনী পলাই যোৱাৰ কথাটো আগা আগি কৈ দিলে বৌয়ে মানে অকণমান মনে মনে বেয়া পাইছে নেকি আমাৰ আগত খোলাকৈ প্ৰকাশ নকৰিলেও বৌৰ ৰুমত সোমাই কান্দি থকা মই নিজে দেখি আহিছোঁ আপুনি মাক অকণমান বুজাবচোন আপুনি বুজালে হয়তো বুজি পাব বৌৰ বিয়াৰ দিনা বায়েক কাৰোবালৈ পলাই গ'ল সেইটোনো বাৰু কি দেশত নোহোৱা নোবোজা ঘটনাটো হ'ল কওকচোন আৰু তাতো বৰ কোনো দুখ নাই ৰ একেবাৰে সৰু কথা হোৱাও নহয় বৌক বাৰু মিছাই কথা শুনালে বৌৰ কেনেকুৱা লাগিব তাতে নতুনে নতুনে মায়ে আগা আগিকে কথা কোৱাটো মাৰ আজিৰ লক্ষণ নহয় মায়ে যি কয় স্পষ্টকে কয় তই মাক দুখ দিলে নহ'ব নহয় মাৰ যি সহ্য নহয় মায়ে সেয়া আগা আগিকে কৈ দিয়ে নতুন বোৱাৰী আহিল বুলিয়ে মায়ে কি নিজৰ পুৰণি অভ্যাসবোৰ সলনি কৰি নতুন বোৱাৰীৰ পচন্দ অপচন্দ চাই কথা ক'ব নেকি কি নহয় মানে তইতো মাক ভালকৈ জান তই ইমান দিনে মাক বুজি পোৱা নাই তই যদি গুণগুণ বৌক কান্দি থকা দেখিছিলিয়ে তেনেহ'লে বুজাব লাগিছিল যে মা তেনেকুৱাই মুখৰ কথা কঠুৱা হ'লেও মাৰ অন্তৰত কাৰো প্ৰতি বেয়া ভাৱ নাই এই ক্ষেত্ৰত দুখ মাৰ নে গুণগুণবোৰ সেয়া মই ক'বলৈ নাযাওঁ কিন্তু আমাৰ ঘৰৰ যি পৰিৱেশ বা সংস্কাৰ সেইমতেহে গুণগুণ বৌয়ে চলিবলৈ শিকা উচিত কেইদিনমান পিছত লাহে লাহে সকলো এডজাষ্ট হৈ যাব নিজৰ মাক যে ক'ত দুখ দিব নিজৰ সদায় নিজৰেই ডক্টৰ তেওঁ ঠিকে আছেনে তেওঁ এতিয়া সম্পূৰ্ণ ঠিক আছে মই ভালকৈ চেক আপ কৰিছোঁ দুটামান দৰৱ দিছোঁ আপুনি সেইখিনি আনি খুৱাই দিলে ঠিক হ'ব ঠিক আছে আনি মূৰত সামান্য ফাটিছে কিন্তু ইণ্টাৰনেলি একো প্ৰব্লেম নাই অ'কে মই তেওঁক লগ পাব পাৰিমনে নিশ্চয় কিন্তু তেওঁৰ লগত বেছিকৈ কথা বতৰা নাপাতিব এইখিনি সময়ত অলপ ৰেষ্টৰ প্ৰয়োজন ঠিক আছে এক্সকিউজ মি আপুনি সাৰ পাই আছেনে মই ৰিদীপ আৰু অ'কে মই ঠিকে আছোঁ পাৰিম আচলতে আপোনাৰ এই অৱস্থা মোৰ কাৰণে হৈছে মই ৰাস্তাৰে আহি থাকোঁতে আপুনি হঠাৎ মোৰ গাড়ীৰ সন্মুখত ওলালহি মই আপোনাক বচাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু আই এম চ' চৰি ইটছ অ'কে মইহে কিবা অন্য মনস্ক হৈ আছিলোঁ আপোনাক নাৰ্ছিং হোমত মই এডমিট কৰিছোঁ আপুনিতো জানে এই এক্সিডেণ্টটোত মোৰ কোনো দুখ নাই গতিকে আইনী ব্যৱস্থাৰ মাজলৈ নগৈ যদি আমি কম্প্ৰমাইজ কৰি লওঁ কেনেকুৱা হয় মইনো আপোনাক কেতিয়া ক'লোঁ মই এইবোৰৰ মাজত সোমাব খুজিছোঁ বুলি আপুনি মোক ইমান সহায় কৰাৰ কাৰণে মইহে আপোনাৰ ওচৰত কৃতজ্ঞ ধন্যবাদ আপুনি চিন্তা নকৰিব নাৰ্ছিং হোমৰ সকলো খা খৰচ মই ব্যৱস্থা কৰিম আপুনি মাত্ৰ সোনকালে আৰোগ্য হৈ উঠক ইমানখিনি সহায় কৰিলে যেতিয়া আৰু এটা সহায় কৰিব নেকি হয় চিয়'ৰ চিয়'ৰ কওকচোন আপুনি মানে এক্সিডেণ্টত হয়তো মোৰ ফোনটো হেৰাল আপুনি যদি বেয়া নাপায় কাইণ্ডলি মোৰ পত্নীলৈ এটা ফোন লগাই দিব নেকি পত্নী চাগে বৰ টেনশ্যনত আছে হয় নিশ্চয় কওক আপুনি নম্বৰটো কওক ইমান দেৰিলৈকে কিয় অহা নাই মোকতো সোনকালে আহিম বুলিয়ে কৈ গৈছিল
নতুনে নতুনে এটুকুৰা অচিনাকি ঠাইত মই কেনেকৈ আছো তাৰ ভাবিবলৈ এবাৰো সময় নাই। আননোন নম্বৰ দেখোন, আকৌ মিটিকে ফোন কৰা নাইতো। সি এনেকৈ মোক বাৰে বাৰে ডিষ্টাৰ্ব কিয় কৰি আছে বাৰু? মই ফোনটো আৰু ৰিচিভ নকৰোঁ। এইটো মিট্ৰিকৰ এটা নতুন চক্ৰান্ত হ'ব পাৰে। কি হ'ল, ফোনটো গুণগুণে ৰিচিভ কৰা নাই নেকি? ৰিচিভ কৰা নাই মানে বাৰে বাৰে কাটিহে দিছে দেখোন। কাটি দিছে মানে? হয়তো তেখেত ব্যস্ত থাকিব পাৰে, নাইবা আননোন নম্বৰ দেখি ফোনটো ৰিচিভ কৰা নাই হ'ব পাৰে। আপুনি টেনচন নল'ব, তেওঁক এক্সিডেণ্ট বুলি ক'লে মিছাকৈ ভয়হে খাব, গতিকে নকোৱাই ভাল হ'ব নেকি? ঠিকেই, আপুনি টেনচন নল'ব, মই ডক্টৰৰ লগত কথা পাতিছিলোঁ, তেওঁ আপোনাৰ আঘাতটো ইমান গুৰুতৰ নহয় বুলি কৈছে, আপুনি সোনকালে ঘৰলৈ যাব পাৰিব, মই আপোনাৰ ঘৰত থৈ আহিম। নাই নালাগে দিয়ক, মোৰ কাৰণে মিছামিছি আপুনি বহুত সময় অপব্যয় কৰিলে। একো নাই, মানুহৰ জীৱনত এইবোৰ হয়েই, দায়িত্বটো লৈছোঁ যেতিয়া দায়িত্বটো শেষ কৰিহে আহিম নে কি কয়? আরে পলাশর ফোনটো কিয় সুইচ অফ হয়ে আছে? ফোনত চার্জ থাকাটো মই নিজেই দেখিছো, আর সুইচ অফ কৰি দিয়া কারণ কি হব পাৰে? হে ভগবান, এইবোৰ মোৰ লগত কি হৈ আছে? ইহতে পলাশক মিছাকো কৰবালৈ মাতি নিয়া নাইতো, নহলে ফোনটো কিয় সুইচ অফ হৈ থাকিব? আমি মানে ইয়াতে থাকো। আমি মানে আপুনি আৰু মই আৰু গুণগুণ। তেখেত আপোনাৰ পত্নী মানে ৰৈ গ'ল যে? নহয় মানে আমাৰ আনুষ্ঠানিকভাৱে বিয়া হোৱা নাই, গতিকে পত্নী বুলিয়ে কওঁ নে কি বুলি কওঁ? আজিচোন অলপ আপছেট হৈ আছে, কিবা কতা? মইতো ঠিকে আছো। নহয় মানে ইমান সময় হ'ল যে, মই আকৌ ভাবিলোঁ আপুনি অফিচতে আছিল নে ক'ৰবালে। অফিচতে আছিলোঁ। মৃত্তিকৰ আজি কি হ'ল? আজি আনদিনাৰ দৰে নহয় যে, মোকতো আনদিনাখন ভালদৰে মাতবোল কৰে, আজি কাৰোবাৰ লগত কিবা লাগি অহা নাইতো? তাকেইতো মই চিন্তা কৰিছোঁ, মৃতিকৰ আজি হ'ল কি, সি মোকো ভালকৈ মাতবোল কৰা নাই। ঘৈণীয়েকৰ লগত কিবা অথন্তৰ এখন লাগিল চাগে, আজি ৰাতিপুৱাৰে পৰা আপোনাৰ বোৱাৰীকেও মুখখন ওফন্দাই আছে। মোৰ বোৱাৰী বুলি ক'লা যে, তোমাৰ বোৱাৰী নহয় নেকি? বিচাৰি বিচাৰি আনিছিলে নহয় এজনী, সেয়া আঠমঙলা গ'ল কি নগ'ল, অশান্তি আৰম্ভ হ'লেই। তুমি নজনা নুশুনাকৈ মাজতে কথা এটা কৈ নিদিবাচোন, মৃতিকৰ মনটো বেয়া সেইটো মই লক্ষ্য কৰিছো, সেই বুলিয়ে তুমি সকলোবোৰ দুখ বোৱাৰীক কৈ দিছা? আপুনিতো তাইক একো দুখ দিবই নিবিচাৰে। চোৱা মলয়া, মৃতিক দিনটো বাহিৰত আছে, তাৰ উপৰি তাৰ অফিচত টেনচন, অইন কিবা কাৰণতো তাৰ মনটো বেয়া হ'ব পাৰে, আৰু গুণগুণৰ লগত কিবা অথন্তৰ হোৱা হ'লে আমি জানিলোহেঁতেন। হয়তো আকৌ কিবা লাগিলে ভাগিলেও আপোনাৰ বোৱাৰীকে আমাকহে ক'বহি। হ'ব দিয়া, কথাটো মই তাৰ লগত ভালকৈ আলোচনা কৰিম, তুমি মিছামিছি বোৱাৰীক দুখ দি নাথাকিবা। বক বক, থেংক ইউ। আমি মানে ইয়াতে থাকোঁ। আমি মানে আপুনি আৰু মই আৰু গুণগুণ। তেখেত আপোনাৰ পত্নী মানে ৰৈ গ'ল যে? নহয় মানে আমাৰ আনুষ্ঠানিকভাৱে বিয়া হোৱা নাই, গতিকে পত্নী বুলিয়ে কওঁ নে কি বুলি কওঁ? আচ্ছা বুজিছোঁ, তাৰমানে আধুনিক লিভিং টুগেডাৰ? নহয় নহয়, সেইটো নহয়, আমি মানে দুয়ো ঘৰৰ অমতত গুচি আহিলোঁ, বৰ্তমান ইয়াতে আছোঁ, ভাড়াঘৰ এটা পালেই ইয়াৰ পৰা শ্বিফ্ট হ'ম। তাৰমানে নিউ হাজবেণ্ড ৱাইফ, ঘৰৰ অমততহে গুচি আহিছে, গতিকে তেওঁৰ পত্নী হয়, কাৰণ আপোনালোকৰ মাজততো ডিমণ্ড নাই, গতিকে এই সম্পৰ্কটোৰ পৰিচয় দিব পাৰে।
এতিয়াহে বুঝিলো আপুনি গাড়ীৰ সন্মুখত পৰাৰ কাৰণটো কি। এনিৱেজ আপুনি নতুনকৈ সংসাৰ পাতিছে, গতিকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে। সদায় হেপী হৈ থাকক। থেংক ইউ, ৱেলকাম। পিছে আপোনাৰ বৌক চিনাকি কৰা নিদিলে যে? অ ৰবা, এতিয়াহে ভাল লাগিছে। তুমি বুলি ক'লে কিবা আপোন আপোন লাগে। এতিয়াৰ পৰা আমি তুমি বুলি সম্বোধন। ঠিক আছে, গুণগুণ গুণগুণ। তাই সম্ভৱ নাই, ক'ৰবালৈ ওলাই গৈছে। মই যদি আপোনাক কিবা কথাত দুখ দিছো মোক ক্ষমা কৰক। এইখন ঘৰত মোৰ আপোনাতকৈ বেছি আপোন আৰু আন কোনো নাই। যিবোৰ কথাত তোৰ অশান্তি হৈ আছে সেইবোৰ মই ভালদৰে জানো। তই প্ৰকাশ নকৰিলেও সেইবোৰ মই বুজি পাওঁ। এটা কথাত মই তোমাক বেয়া পাই আছো। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, मैन फोर्स कंडोम और इंडिका इजी हेयर कलर।